জিন্তুমণি বৰাৰ কথা আৰু কমল কলিতাৰ পাতেৰে তোমাৰ অবিহনেও এদিন সুখী হ'ম। তোমাৰ অবিহনেও এদিন সুখী হ'ম মই, যিদিনা তোমাৰ শিৰত সেন্দুৰ জিলিকিব। মোৰ অবিহনে তুমি যেনেকৈ সুখী হ'বা, ঠিক তেনেকৈ ময়ো সুখী হ'ম। তোমাৰ মুখনিত জিলিকা এমুঠি জোনাক ভৰা হাঁহি চাই। মন আছিল জানা সৰু সৰু সপোনবোৰ বাস্তৱ কৰিবলৈ তোমাৰ সৈতে, কিন্তু এতিয়া যে তোমাৰ উপস্থিতি নাই মোৰ কাষত। তোমাৰ অবিহনেও এদিন সুখী হ'ম, যেতিয়া তোমাৰ আপোন স্বামীৰ পিতৃ মাতৃক নিজৰ পিতৃ মাতৃৰ দৰে সেৱা কৰিবা তুমি। তোমাৰ অবিহনেও এদিন সুখী হ'ম মই, যিদিনা তুমি মাতৃ হৈ মাতৃৰ মমতাৰে সন্তানক ডাঙৰ কৰিবা। তোমাৰ অবিহনেও এদিন সুখী হ'ম মই, মাথো ৰৈ যাব স্মৃতি হৈ জীয়া জীয়া সপোনবোৰ। তথাপিও কিন্তু সুখী হ'মেই মই তোমাৰ সুখৰ হাঁহি দেখিলে। সপোনৰহে অন্ত পৰিছে, মৰম বাটটো কিন্তু হেৰাই যোৱা নাই। চিৰজীৱন তুমি সুখেৰে থাকা, হাঁহি হাঁহি জীৱনটো ৰঙীন কৰা। তোমাৰ অবিহনেও এদিন তেনেকৈ সুখী হ'ম দিয়া মই।